কবিতাৰ শিৰোনামা ক্ৰমশ কবি নৱকান্ত বৰুৱা। এটা সাধুকথা। এইখন দেশ আমি চিনি পাওঁ। ইয়াৰে ৰজাৰে বাৰীকোঁৱৰৰ সাধুকথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ। তেজীমলা মৰি ভোগজৰা হয়। ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতাল পুৰি ৰাজকুঁৱৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন কাটৰ শালত চিলনীৰ যি ছক খাই উঠে। মাথো ছক খাওঁ। জানিছিলোঁ জানো এইখন মৰা দেশ। এয়া নৈৰ পাৰ। হাউদৰ ডিঙা বেহালৈ অবোধ কেতেকী হয়। এলাগী ৰাণীৰ চকু পানী সৰে। ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এই নৈৰ পাৰ। শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগা। পানী ক'ত? পানী ক'ত সেউজীয়া পাৰৰ ধাননি? কাগজৰ পক্ষে খাই গ'ল নেকি কবিতাৰ সেই ৰং? লুইত শুকাল। লুইতত পানী নাই। পাতকোৱাবৰ পাতালৰ পৰা বিষ অহাবাদ। এটোপা পানী বিলৰ শুকান বোকাৰ মাজত। শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত? পানী পাতালৰ পানী, আকাশৰ পানী। নগা পাহাৰৰ ডিঙৰ সিপাৰে মেঘ জানো সেয়া? চিয়াহীৰে ক'লা ব্লটিং কাগজ। পানী ক'ত? পানী নাই। চাকিমা তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাস জোৰা কাৰবালা মৰু প্ৰান্তৰ। তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল। লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়। কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জলকুঁৱৰৰ সপোন মিছানে? পানী ক'ত? পানী কিমান হ'ল? স্বৰ্গদেও নাই, সময়ো যে নাই। আমাকে কোৱা পানী বা কিমানে হ'ল? কমলা কুঁৱৰী বুঢ়ী গ'ল। কমলা কুঁৱৰী বুঢ়ী গ'ল আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজু কাঁইটৰ দেশ। মৰা পৃথিৱীৰ দেশ। হাউদৰ নাও তথাপি চলিছে। হাউদৰ নাও খৰাং মাটিতো চলে। পানীৰ পিয়াহ হাউদৰ নাই, মাথোন সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গাঁত খান্দি খান্দি সোণ বিচাৰতে হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ, লাও খোলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো। শুকান বালিত, শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলো ৰজা পুতাই, তপত বালিত পৰি কান্দো আজি। আৰু বা কি বিলয়? আৰু কি বিলয়? কিহৰ বিলয়? আমি জানো কি বেদনা। অসংখ্য মৃত্যুৰ সেতু তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু কি বিলয় আছে? কোনে ক'ব? এই এটা সাধু আজিওতো শেষ হোৱা নাই।